তো এফালে দেখিছেনে হায়দৰাবাদী চিকেন বিৰিয়ানী কালাৰ চক গাইজ কি ধুনীয়া লাগিছে এটি যে ৰুমালী ৰুটিটো লগত ধুনীয়াকৈ মাংস লৈ লৈছোঁ লগত পিঁয়াজৰ গ্ৰেভি অকণ ৱাও আৰু লগতে চাটনিটো ডুবিয়াই আৰু মাংস পিছ নমস্কাৰ বন্ধুসকল পুনৰ স্বাগতম জনাইছোঁ মই অন্য এটা আজি আকৌ বিন্দাছ এটা ফুড ব্লগত আজি আছোঁ ডিব্ৰুগড়ত ধুনীয়া এখন বিৰিয়ানী দোকান এখন খুলিছে পল্টন বজাৰ চাৰিআলিটো কাষতে এখন বিৰিয়ানী দোকান আছে য'ত আপোনালোকে খাব পাব হোৱাইট চিকেন হওক হায়দৰাবাদী বিৰিয়ানী তাৰপিছত মোৰাদাবাদী বিৰিয়ানী লগতে ৰুমালী ৰুটি আৰু বাটাৰ চিকেন মানে তেনেকুৱা আইটেমছবিলাক বিৰিয়ানী সকলো আইটেমছ খাব পাব আৰু লগতে আজি মই খাম লগতে আপোনালোকৰ ৰিভিউটো ক'ম আৰু বিশেষকৈ এতিয়া ধুনীয়াকৈ মই আপোনাৰ লোকেশ্যনটোৰ কথা কৈ দিছোঁ আপোনাৰ লোকেশ্যনটো আছে এইটো যোনটো দেখিছে চাৰিআলিটো ঠিক আছে এইটো আৰু এইটো হৈছে পল্টন বজাৰ যোনটো চাৰিআলিটো ঠিক আছে পল্টন বজাৰ চাৰিআলিটোৰ ওচৰতে আপোনালোকে আহিলে চিটি লজ এইফালে দেখিছেনে চিটি লজ লিখা আছে আৰু ইয়াতে আছে চাহি মোৰাদাবাদী হায়দৰাবাদী চিকেন বিৰিয়ানী ঠিক আছে ধুনীয়াকৈ আপোনালোকক দেখুৱাই দিছোঁ আৰু গাইজ ইয়াতে গাইজ ধুনীয়াকৈ আজি খাম এইফালে দেখিছে আৰু এইফালে আছে মোৰ লগত ব্ৰ কেনেকুৱা ভালে আছা অ'কে এইফালে দেখিছে হোৱাইট চিকেন আছে আৰু কিবা কিবি ধেৰ আছে সুধিম বাৰু চ' গাইজ এতিয়া ধুনীয়াকৈ ভিতৰত সোমাই যাওঁ আৰু বিৰিয়ানী খাওঁ তাৰপৰা আহক দেখুৱাই দিছোঁ আপোনালোকক তো এইফালে দেখিছেনে বিৰিয়ানী আছে ভাইয়া বিৰিয়ানী নিকালে वाह देखिए ना ये क्या इसको क्या बिरयानी बोलते हैं नॉर्मल बिरयानी मुरादाबादी तो एफएल लिखिए ना मुरादाबादी बिरयानी वाह धुनिया लगिছে और इधर पे क्या है हैदराबादी स्पाइसी हैदराबादी वाह नाइस नाइस আৰু এতিয়া ধুনিয়াকে এফালে খুদিম কি কি আছে এফালে গাইস দেখিছেন তন্দুরি আইটেমস বিলাক আছে तो भैया बोलिए क्या क्या है इधर पे ये तंदूरी चिकन है तंदूरी चिकन ये अफगानी चिकन है ये मलाई टिक्का मलाई टिक्का इसको ना ऐसे मलाई टिक्का और भैया ये क्या है ये बटर चिकन है बटर चिकन ओके तो এতিয়া আপোনালোকে দেখিলে আপোনাক দেখুৱাই দিলো কি কি আছে আৰু এই ধুনীয়াকৈ আপোনাক ইয়াত স্পেচ আছে স্পেচ ধুনীয়াকৈ খাব পাৰিব দেখিছে এইফালে ধুনীয়াকৈ বহি খাব পাৰিব ভাল লাগিছে তো এতিয়া ধুনীয়াকৈ খাম আৰু আপোনালোকৰ ৰিভিউটো কম মজা লাগিব So guys, এতিয়া মই ধুনীয়াকৈ প্ৰাইজৰ লিষ্টবিলাক কৈ দিছোঁ দেখিছেনে চাহি মোৰাদাবাদী হায়দৰাবাদী চিকেন বিৰিয়ানী আৰু এইফালে দেখিছে মোৰাদাবাদী চিকেন বিৰিয়ানী 240 আৰু হাফ হ'ল 120 তো হায়দৰাবাদী চিকেন বিৰিয়ানী 240 হাফ 120 আপুনি ধুনীয়াকৈ ইয়াত চাই ল'ব পাৰিব প্ৰাইজৰ লিষ্টবিলাক আৰু এইফালে আছে বাটাৰ চিকেন 400 ফুল 200 হাফ ঠিক আছে তো এইফালে চাই লওক ধুনীয়াকৈ তন্দুৰী ৰুটি আপোনাৰ 10 টকা পাৰ পিচ ঠিক আছে তন্দুৰী বাটাৰ ৰুটি 15 টকা তো ধুনীয়া নৰ্মেল প্ৰাইচ আছে আপুনি ধুনীয়াকৈ ইয়াত খাব পাৰিব तो এইফালে এটা মাটকা খতম হৈ গ'ল এইফালে এতিয়া আৰু এটা মাটকা এইফালে পুৰা इसको स्पाइसी चिकन बिरयानी ना हैदराबादी वाव एकदम गरम गरम नाइस তো গাইস এটা ধুনীয়াকৈ আমাৰ খানাটো আহি গ'ল আৰু সঁচাকৈ ভাল লাগিছে এতিয়া আপোনাক ধুনীয়াকৈ দেখুৱাই দিছোঁ তো এইফালে হ'ল হোৱাইট চিকেন এইফালে আছে তন্দুৰী আৰু এইফালে আছে ৰুমালী ৰুটি আৰু তো এইফালে আছে বাটাৰ চিকেন এইফালে আছে হায়দৰাবাদী চিকেন বিৰিয়ানী অলপ স্পাইচি হয় আৰু এইফালে আছে তন্দুৰী আইটেমছখিনি ধুনীয়াকৈ তেখেতসকলে সৰু সৰু স্লাইচেছ কাটি দিছে আৰু এইটো হ'ল চিকেন টিক্কা দেখিছে ধুনীয়াকৈ দিছে চাটনি দি দিছে লগতে পিঁয়াজ সৰুকৈ দি দিছে আৰু লগতে ক্ৰীম দি দিছে ভাল লাগিছে আৰু এইফালে হয় মোৰাদাবাদী চিকেন বিৰিয়ানী ৱাও তো এতিয়া গাইজ ধুনীয়াকৈ খাম আৰু আপোনালোকৰ ধুনীয়াকৈ ৰিভিউটো ক'ম আৰু ফুল এক্সাইটেড হৈ আছোঁ ইমানখিনি আইটেম আজি কেনেকৈ খাম তো ধুনীয়াকৈ খাই লওঁ আপোনালোকৰ ৰিভিউটো ক'ম এইফালে ধুনীয়াকৈ লৈ লৈছে হায়দৰাবাদী চিকেন বিৰিয়ানী হয় স্পাইচি আছে আৰু লগতে বাচমতি চাউলটো ভাল লাগিছে এতিয়া পিঁয়াজো লৈ লৈছোঁ টেষ্টটো অলপ ইউনিক পাইছোঁ কাৰণ ইয়াত যোনে যোনে বনাইছে বিৰিয়ানীখিনি তেখেতসকল ইয়াৰ নহয় বাহিৰৰ হয় মানে ইউ পি চাইডৰ হয় মই সুধিছিলোঁ তাৰমানে তেখেতসকলে মানে ওলাবলৈ কেমেৰা আগত ওলাবলৈ লাজ কৰিলে কিন্তু ধুনীয়া বনাইছে বিৰিয়ানীটো ভাল বনাইছে আৰু স্পাইচি হয় নাইচ আৰু এইফালে ধুনীয়াকৈ এটা পিচ লৈ লৈছোঁ ৱাও আকৌ মাংস পিচ দেখিছে ইমান চফ্ট হৈছে
আৰু মাংসৰ পিছৰ ভিতৰলৈকে ধুনীয়া মছলা সোমাই গৈছে ধুনীয়া সুন্দৰ টেষ্ট চ' গাইছ এতিয়া খাব লৈছো মোৰাদাবাদী চিকেন বিৰিয়ানী দেখিছে ৱাও আৰু লগতে পাইছো গাইছ লেগ পিচ কি লাগে আৰু একো নাই লেগ পিচটো প্ৰথমতে দবাও ন মাংস পিচ ধুনীয়া দিছে অলপ যেহেতু ইমান মছলা পাতি নাই অলপ বইল টাইপৰ হৈছে দাৰৰ কাৰণে এতিয়া বিৰিয়ানী মজা হৈছে ইমান মছলা পাতি নাই এতিয়া দেখিছে এইফালে ধুনীয়াকৈ বাতিত গ্ৰেভি অকণ আছে লৈ লওঁ মানে ঢালি লওঁ ৱাও ধুনীয়াকৈ এতিয়া সানি লওঁ লগতে পিঁয়াজো দি দিওঁ এয়া ৱাও গ্ৰেভিখিনিও আনকি জ্বলা নাই ধুনীয়া ভাল লাগিছে গ্ৰেভিখিনি আৰু বিৰিয়ানীটো ক'বই নালাগে মানে হায়দৰাবাদীতকৈ মোৰাদাবাদীত খাই বেছি ভাল লাগিছে মানে খাব লৈছোঁ চিকেন টিক্কা গাইজ দেখিছেনে ৱাও ধুনীয়াকৈ চিকেন টিক্কা লৈ লৈছোঁ প্ৰথমতে ধুনীয়াকৈ ইয়াৰ পিচ এটা চাটনিৰ লগত ডুবাই ৱাও ক্ৰীমৰ টেষ্টটো পুৰা পাইছোঁ এটা স্মকি ফ্লেভাৰ এটা আহিছে লগতে গাইজ এই ৰুমালী ৰুটি লৈ লওঁ দেখিছেনে এইফালে ৰুমালী ৰুটি ঠিক আছে চাটনিটো ডুবাই লগতে পিঁয়াজ ৱাও সাংঘাতিক খুবেই ধুনীয়া লাগিছে এই ৰুমালী ৰুটিটো লগত ধুনীয়াকৈ মাংস লৈ লৈছোঁ লগত পিঁয়াজৰ গ্ৰেভি অকণ ৱাও আৰু লগতে চাটনিটো ডুবিয়াই ৱাও মানে ৰুমালী ৰুটি লগত চিকেন পিচ চাটনিটো পিঁয়াজৰ টেষ্ট ত' গাইজ ইমান তন্দুৰী আইটেমছ খাইছোঁ অ' মাই গড আনবিলিভেবল তো এইফালে ধুনীয়াকৈ দেখিছে কি ধুনীয়াকৈ বেজেনি চুই গৈছে তো ক্ৰীম চিম দি দিছে ৱাও ভাল লাগিছে চাটনি আছে তো ইয়াৰ অকণমান লৈ লওঁ চাটনিটো দবাই লওঁ অকণমান ডুবিয়াই মেলি ধুনীয়াকৈ ইয়াৰ পিচটা নেমু টেঙা অকণ মাৰি দিছে স্মকি ফ্লেভাৰ এটা আহিছে ক্ৰীম দি দিছে অলপ ঠাণ্ডা হ'ল কিন্তু তথাপিও চফ্ট হৈ আছে মাংস পিচ টান হোৱা নাই মানে লগতে পিঁয়াজ লৈ লওঁ ধুনীয়া টেষ্ট এটা পাইছোঁ মানে গোল নেমু দি দিয়াৰ কাৰণে তাৰ টেষ্টটো বেলেগ হৈ গৈছে ৱাও ধুনীয়া ভাল লাগিলে তন্দুৰী আইটেমছ কি ক'ব লাগে আপোনালোকে খাই পাইছেই চাগে চব তেনেকুৱা টেষ্টি লাগিছে বাট একো নাই মজা লাগিছে চ' গাইছ এতিয়া অলপ আগত তন্দুৰীটো যিহেতু খালোঁ এবাৰ এতিয়া হোৱাইট চিকেন খাইছোঁ দেখিছেনে এইটো হোৱাইট চিকেন হয় অ' মাই গড হোৱাইট চিকেন মাৰি দিওঁ আৰু দেই কি মজা লাগিছে গাইছ মানে হোৱাইট চিকেনটো চবেই খাই পাইছে
কিন্তু ইয়াৰ টেষ্ট অলপ বেলেগ পাইছোঁ যিহেতু ধুনীয়া তেখেতে মছলা পাতি পুৰা সানি দিছে আৰু লগতে ক্ৰীমো দি দিছে মানে চব খেলবিলাক ইয়াৰ ক্ৰীমৰ ওপৰতে হৈছে যিহেতু স্মকি হয় ভাল লাগিছে নগাঁৱত বেয়া লগা নাই পিঁয়াজ চিয়াজো ওপৰত দি দিছে আৰু মাংস পিছ খাম বাৰু আৰু বহুত আছে তো এতিয়া খাব লৈছে এফালে দেখিছে ৰুমালী ৰুটি ৱাও দেখিছে ৰুমালী ৰুটি আৰু লগতে আছে এইফালে চিকেন বাটাৰ চিকেন তো এইফালে আছে বাটাৰ চিকেন ধুনীয়াকৈ ইয়াৰ অকণমান লৈ লওঁ ইমান ধুনীয়া চফ্ট হৈছে ধুনীয়াকৈ গ্ৰেভি অকণ লগত লগাই ৱাও মানে বহুত দিনৰ মূৰত ভাল বাটাৰ চিকেন ডিছ খাইছোঁ মানে ৰেষ্টুৰেণ্টবিলাকত যেনেকুৱা বনায় তাতকৈ মানে ইয়াত বেছি বেটাৰ দিছোঁ দেখিছেনে মছলাবিলাক কিন্তু দিছে কিন্তু দেই বহুত ধুনীয়া না অলপ মছলাবিলাকৰ টেষ্টবিলাক অলপ বেলেগ পাইছোঁ মানে তেখেতসকলে যিহেতু চিক্ৰেট থাকে মছলাবিলাক লং ইলাচি অলপ ফ্লেভাৰটো পাইছে দালচেনি দিছে আৰু মানে বাটাৰ টেষ্টটো পাইছোঁৱে ক্ৰীমৰ টেষ্টটো পাইছোঁৱে আৰু অলপ বেলেগ লাগিছে খাই মজা টেষ্ট মানে সাংঘাতিক ধুনীয়া টেষ্ট তো গাইজ ধুনীয়াকৈ খাদ্যবিলাক খালোঁ বিৰিয়ানী আইটেমছবিলাক লগতে ৰুমালী ৰুটি লগতে বাটাৰ চিকেন উগাৰ আহি আছে গাইজ তাৰপিছত আকৌ আপোনাৰ হায়দৰাবাদী হওক মৰাদাবাদী হওক তাৰপিছত চিকেন টিক্কা তাৰপিছত আকৌ তন্দুৰী হোৱাইট চিকেন মজা লাগিলে মানে বহুত ধুনীয়া লাগিলে আপোনালোকে কেতিয়াবা পল্টন বজাৰ যদি আহে তো ইয়াত ধুনীয়াকৈ খাই চাব লোকেশ্যনটো অলৰেডি মই আপোনালোক জনাই দিলোঁ তো চিটি লজৰ তলতে আছে ঠিক আছে পল্টন বজাৰ কাষতে চিটি লজ বুলি ক'লে তাৰ তলতে আছে বিৰিয়ানী হাউচ ধুনীয়াকৈ ঠিক আছে তো আপোনাক খাই চাওক ইয়াত এনেকুৱা পাই মোক জনাব যদিহে এই ভিডিঅ'টো চাই ভাল হ'লে তো প্লিজ আপোনাৰ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কাষত থকা যোনটো বেল আইকন আছে ঠিক বজাব নাপাহৰিব আজিলৈ